নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে সুপার প্রাইম 18 ষ্টুডিওত মই গীতাশ্রী আৰু পোন প্ৰথমে আপোনালোকক লৈ যাম মাজুলি লৈ মাজুলিত উপস্থিত আছে হতীৰ্থ কৃপাঞ্জল ৰাজবংশী আৰু মাজুলিত বৰ্তমান মাজুলিবাসীৰ হৈতে একেলগে ৰাস উপভোগ কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই নেক্সট গীতাশ্রী এই মুহূর্তে আমি আছো বেগেনাটিপত্রৰ পৰা পোনপটীয়াকৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো মুখ্যমন্ত্ৰীগৰাকী ইতিমধ্যে ভোগপুৰ সত্ৰত আহিছে ভোগপুৰ সত্ৰৰ পৰা আহি তেখেত বেগেনাটি সত্ৰত এয়া ইতিমধ্যে যিসকল অনুৰাগী আছে তেওঁলোকৰ কথা অভিবাদন আৰু এতিয়া তেখেতলোকে এনেধৰণে মঞ্চৰ পৰা তেখেতক সম্ভাষণ জনোৱাৰ বাবে আৰু শুভ উন্মোচন কৰাৰ বাবে বেগেনাটি সত্ৰৰ এই ৰাসখন কোনো শুভ উন্মোচন কৰাৰ বাবে ইতিমধ্যে জোৰ জাৰ চলাইছে ইয়াৰ কৰ্মকৰ্তাসকলে আমি দেখিছোঁ ইয়াত উপায়ুক্ত পুলক মহন্ত সমন্বিতে মুখ্যমন্ত্ৰীগৰাকীক উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে তেখেতক সংগ দিছে সাংসদ প্ৰদান বৰুৱাই আৰু কিছু সময়ৰ পাছতে মঞ্চায়ন কৰা হ'ব তেখেতৰ বাবে বিশেষকৈ মহাৰাসৰ মঞ্চায়ন কৰা হ'ব 10 মিনিট আমি সম্ভৱলৈ সেই দৃশ্যৰ চেষ্টা কৰিম আৰু প্ৰথমতে আৰম্ভণি কৰা চামগুৰি সত্ৰৰ পৰা ভোগপুৰ সত্ৰ এয়া এই মুহূৰ্তত আমি দেখুৱাই আছোঁ বেঙেনাটি সত্ৰ গীতাশ্ৰী তাৰপাছত তেখেতে বংশী গোপাল নাট্যমন্দিৰলৈ যাব গড়মূৰৰ বংশী সত্ৰ মাজুলীৰ তেওঁৰ ভ্ৰমণ সামৰিব জেংৰাই মুখৰ চাই তেওঁলোকৰ সৈতে কথা পাতি তেখেতে সামৰণি মাৰিব আছে আৰু মুখ্যমন্ত্ৰীগৰাকীক মঞ্চলৈ আমন্ত্ৰণ জনোৱা হৈছে প্ৰয়াত বৌদ্ধ কলিতাৰ সোৱৰণত যি মঞ্চ ইতিমধ্যে ক্ৰিয়া হৈছে আৰু ভুৱন গান উপস্থিত আছে আৰু নিশ্চয়কৈ পৰম্পৰা ৰক্ষা কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে তুলসীৰ মালা পৰিধান কৰা দেখিবলৈ পোৱা গৈছে আৰু তেওঁৰ হাতত থকা তেওঁৰ মুখত থকা সেই দেখিবলৈ পোৱা গৈছে লোকাৰণ্য হৈছে গোটেই মঞ্চ আৰু আমি মঞ্চায়নৰ সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম কিছু সময়ৰ পাছতে এতিয়া তেওঁ উদ্বোধন কৰিবলৈ আগবাঢ়িছে বন্ধু প্ৰজ্বলনৰ বাবে আগবাঢ়িছে আৰু ইয়াৰ লগে লগে এইখন মঞ্চত ৰাস মঞ্চায়ন কৰা হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াক উদ্বোধন কৰিল যিহেতু বেঙেনাআটী সত্ৰৰ এই ৰাস বিনামূল্যে সকলোৰে বাবে মুকলি থাকিব গৰ্ভৱতী সময়ত বংশী গোপাল নাট্যমন্দিৰলৈ যাব বংশী গোপাল নাট্যমন্দিৰতো আমি পোনপটীয়াকৈ গীতাশ্ৰী এই মুহূৰ্তত তেখেতৰ ভাষ্য আগবঢ়াব বিচাৰিছোঁ প্ৰধান বৰুৱা ডাঙৰীয়া বিধায়ক দুবল গাঁও ডাঙৰীয়া মা বন্ধুসকল প্ৰভুৰীসকল আই মাতৃসকল বন্ধু বান্ধৱীসকল আৰু স্বৰ্ণাৰ ৰাইজ 5000 বছৰীয়া ভাৰতীয় সংস্কৃতিত সনাতন ধৰ্মৰ উপস্থিতি অতি প্ৰবলভাৱে অনুভূত হয় সনাতন হিন্দু ধৰ্ম ইহিত এটা পবিত্ৰ অনুভূতি হৈছে আধ্যাত্মিকতা আধ্যাত্মিকতা হিন্দুসকলৰ জীৱনৰ দৰ্শন নিৰ্ণয় কৰাত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে
দৈনন্দিন জীবনত আধ্যাত্মিকতা প্রতিফলিত হয় হিন্দুসকলৰ বিভিন্ন ধর্মীয় উৎসবৰ মাজেদি। সনাতন সংস্কৃতিক যিসমূহ উৎসব পার্বত পালিত হৈ আহিছে তার জড়িয়ে সনাতন দর্শনৰ এটি কলাত্মক রূপ প্রতিফলিত হৈ আহিছে। তেনে এক পবিত্র উৎসব হৈছে ৰাসলীলা। আমার আধ্যাত্মিকতাত ৰাসলীলায় এক গুরুত্বপূর্ণ ভূমিকা গ্রহণ করে আহিছে। সনাতন হিন্দু ধর্মের কেন্দ্রীয় পুরুষ হৈছে ভগবান শ্রীকৃষ্ণ। সেইবাবে ভগবান শ্রীকৃষ্ণক রস অথবা রসময় সাগর বলেও কোৱা হয়। ৰাস শব্দটি রসর পৰা উৎপত্তি হৈছে। সেইবাবে যাক পরম তৃপ্তিরে নির্মাণ করে ৰাস রসর অর্থ অমৃত। চিত্তত সত্ত্বগুণৰ উদ্বেগ হলে যি এক অপূর্ব অখণ্ড চমৎকার আনন্দ চিন্ময়ভাবে উদিত হয় যত রজ অথবা তমু গুণৰ স্পর্শ নাই সিয়ে হৈছে রস। ৰাসলীলা হৈছে আত্মতত্ত্ব আৰু ভগবান লীলার প্রকাশ। ভগবান শ্রীকৃষ্ণৰ লগত লীলা খেলার জড়িয়ে এক সর্পিত মনোভাবৰ প্রকাশেই হৈছে ৰাসক্রিয়া। ভক্তসকলৰ কাৰণে ৰাসক্রিয়া হল সম্পূর্ণ আধ্যাত্মিক তত্ত্বৰ ওপৰত প্রতিষ্ঠিত। জীবাত্মাৰ লগত পৰমাত্মাৰ সম্পৰ্কৰ ই হল প্ৰতীকী প্রকাশ। শ্রীকৃষ্ণ পৰমাত্মাৰ প্ৰতীক, গোপীসকল জীবাত্মাৰ প্ৰতীক। পৰমাত্মাৰ কার্য জীয়াত্মাৰ এই লীলা খেলা অনন্ত গতিত অনাদি কালৰ পৰা চলি আহিছে আৰু অনন্ত কাললৈ চলি থাকিব। ইহ জন্ম আৰু পূৰ্ব জন্মৰ সাধনজনিত শুভ সংস্কাৰ সংযোগ হলেই ইয়াক লাভ কৰিব পাৰি। পুৰণি শাস্ত্ৰমতে বৃন্দাবনৰ গোপীসকল আছিল এসময়ত ঋষিমুনি। সেয়া আছিল ত্ৰেতা যুগৰ কথা। ৰামচন্দ্ৰই পিতৃ বাক্যৰ পালনৰ্থে যেতিয়া দণ্ডাকাৰণ্যত 14 বছৰ বনবাস খাটিছিল তেতিয়া সেই অৰণ্যত ধ্যানমগ্ন ঋষি মুনিসকলে ৰামৰ অপূৰ্ব সুন্দৰ মনোৰম চেহেৰা দেখি মোহিত হৈ পৰি তেওঁক পতি হিচাপে পাবলৈ হাবিয়াস কৰিছিল। অৱতাৰী পুৰুষ ৰামে প্ৰত্যুত্তৰত কৈছিল, দাপৰৰ শেষত কলিযুগত দুষ্টক দমন শান্তক পালন কৰি মই ধৰ্ম সংস্থাপনৰ কাৰণে যেতিয়া পৃথিৱীলৈ আহিম তেতিয়াহে তোমালোকৰ মনোবাঞ্ছা পূৰ্ণ হ'ব। সেই পৰ্বৰ উক্তিমতে সাধনাজনিত শুভ সংস্কাৰৰ সংযোগ হোৱা ত্ৰেতা যুগৰ ঋষি মুনিসকলে হৈছে কলিযুগত জন্ম পোৱা বৃন্দাবনৰ পূৰ্ণাত্মা জীৱনস্বৰূপ গোপীসকল। সনাতনী শাস্ত্ৰত নৱবিধ ভক্তিভাৱৰ উল্লেখ পোৱা যায়। সেইকেইটা হল শ্ৰৱণ, কীৰ্তন, স্মৰণ, বন্দনা, অৰ্চনা, পদসেৱা, দাস্য, সাংখ্য আৰু আত্মনিবেদন। ৰাসলীলাৰ জৰিয়তে আত্মনিবেদন আৰু দাস্যভাৱৰ প্ৰকাশ দেখা যায়। শ্ৰীকৃষ্ণৰ শিশুলীলাই যিধৰণে পৰমাৰ্থিকভাৱে উপলব্ধ কৰোৱাই ঠিক সেইধৰণে শ্ৰীকৃষ্ণৰ ৰাসক্ৰিয়াই ভক্তৰ মনত ভক্তিৰসৰ মন্দাকিনি বোৱায়। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ তেৰা ৰচিত কীৰ্তন পুথিত ৰাসলীলা অধ্যায়ত শ্ৰীকৃষ্ণৰ মানৱীয় ৰূপ বৰ্ণনা কৰাৰ লগতে দাস্য আৰু আত্মনিবেদনৰ ভক্তিৰস বোৱাই দিছিল। ভগৱান শ্ৰীকৃষ্ণ মানৱীয় ৰূপে জ্যোতিষ্মান হলেও তেওঁৰ ক্ৰিয়া কৰ্মৰ মাজত পাৰমাৰ্থিক জ্ঞান উপলব্ধি হয়। ব্ৰজৰ গোপীসকলে সকলো পাৰিবাৰিক বন্ধন ত্যাগ কৰি ত্ৰিজগতৰ প্ৰতি শ্ৰীকৃষ্ণৰ ভক্তিৰসত আপ্লুত হৈ পৰিছিল। শৰৎ পূৰ্ণিমাৰ বিতুপন পৰিৱেশৰ মাজত বৃন্দাবনৰ যমুনা আনন্দ উলাহেৰে ভৰি পৰিছিল। শ্ৰীকৃষ্ণৰ সুললিত বাঁহী শুনি গোপীসকলৰ মনত সৃষ্টি হোৱা ভাৱক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে এনেদৰে ব্যাখ্যা কৰিছিল। বনকো দেখিল চন্দ্ৰ ৰশ্মিয়ে ৰঞ্জিতা, সুস্বৰ মধুৰ কৰি হৰি গাইলা গীতা। শুনি কামে উত্ৰাৱল হোৱা গোপীগণে দিলকে লবৰ গীত ধ্বনি নিৰীক্ষণে। গোপীসকলক নিজৰ কৰ্তব্যৰ আধাতে শ্ৰীকৃষ্ণৰ সান্নিধ্য লাভ কৰিবলৈ লৰি গৈছিল। শ্ৰীকৃষ্ণক দেখি গোপীসকলৰ মন প্ৰাণ জোৰ পৰি গৈছিল। আনহাতে শ্ৰীকৃষ্ণ আছিল কৰ্মযোগৰ প্ৰবক্তা। কৰ্মৰ মাজেদিয়ে ভক্তই তেওঁৰ নিবিড় সান্নিধ্য লাভ কৰিব পাৰে।
সেইবাবে গোপীসকলক নিজৰ দায়িত্ব আৰু কৰ্তব্য সোঁৱৰাই দি ব্ৰজলৈ উভতি যাবলৈ তেওঁ এইদৰে কৈছিল, উখলে কি আইলা কয়ো ব্ৰজৰ কল্যাণ, প্ৰিয় কৰ্ম কৰো কিবা কহিও নিদান, দৌঘূৰ ৰজনী প্ৰেত পিখাচৰ গতি, ঐত নাথাকিবা তোৰা সবস্তিমতী। গোপীসকলে কৃষ্ণৰ মাজত ভগৱন্তৰ ঐশ্বৰী ৰূপ দেখা পাই নিজক দাসীৰূপে সমৰ্পণ কৰিছে। গোপীসকলে কৃষ্ণক কয় তেওঁলোকে ঐশ্বৰিক প্ৰেম লাভৰ বাবে সকলো বন্ধন ত্যাগ কৰি শ্ৰীকৃষ্ণৰ চৰণত নিজক সমৰ্পণ কৰিছে। সেই সমৰ্পণে ভক্তিৰসৰ মূল সাৰ, ঈশ্বৰক লাভ কৰাৰ মহত্তম উপায়। এই ভক্তিৰসকে সলগত কৰি শ্ৰীমন্ত শংকৰদেৱে শ্ৰীকৃষ্ণৰ ৰাসলীলা অতি সুন্দৰ ৰূপত বৰ্ণনা কৰিছে। আজি আমি এই পবিত্ৰ ৰাসৰ সুন্দৰ মুহূৰ্তত মাজুলীৰ ৰাইজৰ মাজত থাকিবলৈ পাই অত্যন্ত গৌৰৱ অনুভৱ কৰিছোঁ। শ্ৰী শ্ৰী বেঙেনা শাস্ত্ৰী সত্ৰৰ এই মহান পবিত্ৰ ভূমিত আপোনালোকক লগ পাই মই গৌৰৱ অনুভৱ কৰিছোঁ। মই আশা কৰিছোঁ যে আপোনালোকৰ আধ্যাত্মিক শক্তিয়ে আমাৰ অসমক সদায়ে পবিত্ৰতাৰ বন্তিৰে উজ্বলাই ৰাখিব, আমাৰ অসমখনক সদায়ে আধ্যাত্মিক চিন্তাৰে মানৱীয় কল্যাণৰ দিশত অগ্ৰগতি কৰি ৰাখিব। পুনৰ এবাৰ আপোনালোকক সেৱা জনাই মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ। আৰু গীতাশ্ৰী সেয়া আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু কিছু সময়ৰ পাছতে মঞ্চায়ন কৰা হ'ব। সেই তেওঁলোক সাজু হৈছে মঞ্চায়ন মহাৰাস আৰু সেই আৰম্ভ কৰিবলৈ হৈছে। আমি আপোনালোকক শতাংশ দেখুৱাবলৈ চেষ্টা কৰিম মহাৰাসক দেখুৱাবলৈ বিচাৰিছোঁ। কেমেৰা পাৰ্চন প্ৰভাস চিঙে এই কথাটো Thank you.
আর সত্র সত্রে এই ধরনের দেখা গেছে রাজ্য মুখ্যমন্ত্রীগী ইতিমধ্যে এখন সত্রর রাস উপভোগ করে বিদায় লৈছে। আন এখন রাসত উপস্থিত হবগৈ শরতর নিশা কৃষ্ণ মন্ডলারে এই ধরনের মুখরিত হয়ে পড়েছে মাজুলি, আর মাজুলির পরিবেশে হয়ে পড়েছে অনন্য, আর মাজুলিবাসীর সঙ্গে রাস উপভোগ করেছে এবার মুখ্যমন্ত্রী। ইয়ার সঙ্গে সময় হল বিদায় লওয়ার, নমস্কার। এনেকৈ।